টেঙাখাটত ৰাষ্ট্ৰীয় কৰ্কট ৰোগৰ সজাগতা দিৱসৰ লগত সংগতি ৰাখি প্ৰাইজমণি মাৰাথান দৌৰ প্ৰতিযোগিতা সম্পন্ন। অসমৰ বিভিন্ন স্থানৰ প্ৰতিযোগীৰ অংশগ্ৰহণ। বিশ্বত ভয়াৱহভাৱে বৃদ্ধি পোৱা মাৰাত্মক কৰ্কট ৰোগৰ ৰাষ্ট্ৰীয় সজাগতা দিৱসৰ লগত সংগতি ৰাখি আজি টেঙাখাট এথলেটিক গ্ৰুপৰ উদ্যোগত তথা স্থানীয় ৰাইজ আৰু দল সংগঠনৰ সহযোগত এক প্ৰাইজমণি মাৰাথান দৌৰ প্ৰতিযোগিতা সম্পন্ন কৰা হয়। ল'ৰা ছোৱালীৰ দুটা শাখাত প্ৰায় 150 প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰা এই প্ৰতিযোগিতা পুৱা 6 বজাত টেঙাখাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া ঋতুলমণি দাসে শুভ উদ্বোধন কৰে। এই প্ৰতিযোগিতা টেঙাখাট উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰৰ পৰা টিংৰাই চাৰিআলি হৈ ঘূৰি আহি পুনৰ টেঙাখাট উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত প্ৰায় 20 কিলোমিটাৰ অতিক্ৰম কৰাৰ পাছত অন্ত পৰে। ইয়াৰ পাছতে প্ৰতিযোগিতা পৰিচালনা সমিতিৰ সভাপতি কাৰ্তিক হাজৰিকাৰ সভাপতিত্বত অনুষ্ঠিত পুৰস্কাৰ বিতৰণী সভাত উদ্দেশ্য ব্যাখ্যা কৰে মুখ্য উপদেষ্টা তথা টেঙাখাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ঋতুলমণি দাসে। উপস্থিত বিশিষ্ট ব্যক্তিসকলক ৰাজহুৱা সম্বৰ্ধনা জনোৱাৰ পাছত বিশিষ্ট ক্ৰীড়াবিদ সত্যনাথ দুৱৰা, ডাক্টৰ তৰুণ কুমাৰ দেউৰী, সুশীল গগৈ, একলব্য সোণোৱাল, ভদে গগৈকে ধৰি বহুকেইজন বক্তাই কৰ্কট ৰোগৰ পৰা বাচি থাকিবৰ বাবে ল'বলগীয়া সাৱধানতাৰ বিষয়ে খেলুৱৈ তথা উপস্থিত ৰাইজক উদ্দেশ্যি বক্তব্য প্ৰদান কৰে। ইয়াৰ পাছতে এই প্ৰতিযোগিতাত সফলতাৰে নিৰ্দিষ্ট দূৰত্ব অতিক্ৰম কৰিবলৈ সক্ষম হোৱা দুয়োটা শাখাৰ প্ৰথম 10গৰাকীলৈ মানপত্ৰ আৰু নগদ ধন পুৰস্কাৰ হিচাপে প্ৰদান কৰা হয়। ইয়াৰ ভিতৰত ছোৱালীৰ শাখাত প্ৰথম স্থান অধিকাৰ কৰা দিগবৈৰ দীপা মাঝিক মানপত্ৰসহ নগদ 5,000 টকা, দ্বিতীয় স্থান অধিকাৰ কৰা টেঙাখাটৰ মনালিছা বৰুৱাক মানপত্ৰসহ নগদ 4,000 টকা, তৃতীয় স্থান অধিকাৰ কৰা দিগবৈৰ লক্ষী ভূমিজক মানপত্ৰসহ নগদ 3,000 টকা প্ৰদান কৰাৰ লগতে আন 7গৰাকী ছোৱালী খেলুৱৈক মানপত্ৰসহ নগদ 1,000 টকাকৈ প্ৰদান কৰা হয়। ল'ৰাৰ শাখাত প্ৰথম স্থান অধিকাৰ কৰা সাপেখাটিৰ বিপুল হটনামিক মানপত্ৰসহ নগদ 6,000 টকা, দ্বিতীয় স্থান অধিকাৰ কৰা মৰিগাঁৱৰ সূৰ্য দাসক মানপত্ৰসহ নগদ 4,000 টকা, তৃতীয় স্থান অধিকাৰ কৰা গোলাঘাটৰ খগেন কুৰ্মীক মানপত্ৰসহ নগদ 3,000 টকা আৰু আন 7গৰাকী ল'ৰা শাখাৰ খেলুৱৈক মানপত্ৰসহ নগদ 1,000 টকাকৈ পুৰস্কাৰ হিচাপে প্ৰদান কৰা হয়। সভাৰ শেষত সভাপতি কাৰ্তিক হাজৰিকা আৰু মুখ্য উপদেষ্টা ঋতুলমণি দাসে প্ৰতিযোগিতা আয়োজন কৰি সফলতাৰে সমাপ্ত কৰাৰ ক্ষেত্ৰত সহায় সহযোগিতা আগবঢ়োৱা সকলো দল সংগঠনৰ লগতে উদীয়মান যুৱকসকল আৰু অসমৰ বিভিন্ন প্ৰান্তৰৰ পৰা আহি অংশগ্ৰহণ কৰা খেলুৱৈসকলক ধন্যবাদ জ্ঞাপন কৰে। ভাল লাগিছে, ছাৰহঁতে প্ৰথমবাৰৰ কাৰণে আয়োজন কৰিছে, ধুনীয়াকৈ পাতিছে আৰু মই প্ৰথমভাৱে এতিয়া গুৱাহাটীত প্ৰেক্টিছ কৰি আছোঁ। গুৱাহাটীৰ পৰা মোক ছাৰে এই বেনাৰখন দিছিলে, মই গম পাই কিনে খেলিব আহিলোঁ, ভাল লাগিলে। আশা কৰিছোঁ আৰু ভালকিনে পাতিব। মাৰ মাৰাথান দৌৰ পতা মেইন উদ্দেশ্যটো হৈছে কি, আমাৰ গাঁৱৰ ল'ৰা ছোৱালীবিলাকে জানিব, কাৰণ বৰ্তমান বহুত ভিতৰৰ গাঁৱতো ভাল ভাল ল'ৰা ছোৱালী সোমাই আছে, সেইখিনি ল'ৰা ছোৱালীয়ে গমেই নাপায় খেলৰ বিষয়ে, তেওঁলোক চাব, তেওঁলোকো শিকিব, সেইটোৱে মেইন উদ্দেশ্য হৈছে। এনেকৈ ইয়াৰ পৰাও যেনেকৈ আমি ইমান দূৰৰ পৰা খেলিবলৈ আহিছোঁ, এনেকৈ এইখন গাঁৱৰ পৰাও ল'ৰা ছোৱালী মানে বাহিৰত ওলাবলৈ চেষ্টা কৰিব লাগে। যিখিনি ল'ৰা ছোৱালী যিকোনো গেম হওক, অকল দৌৰৰে কথা নহয়, ভাল খেলা আছে তেওঁলোকক ছাপোৰ্ট কৰি বাহিৰত ওলাই লৈ যাব লাগে। এনেকৈ ময়ো বহুত কষ্টত আগবাঢ়িছোঁ, মই এনেকৈ গাঁৱত সৰু সুৰা গেম খেলি কিনে বৰ্তমান মই নেশ্যনেল ইণ্টাৰনেশ্যনেল পৰ্যায়তো পাৰ্টিচিপেট কৰি আছোঁ, গুৱাহাটীতে ট্ৰেইনিং কৰি আছোঁ। তাত মোৰ ছাৰহঁত আছে, প্ৰেম তামাং দাদা, চন্দন ডেকা ছাৰ, অশ্বিনী দলে ছাৰ, মণি ডেকা ছাৰ, তেওঁলোকে মোক গুৱাহাটীত থকা সম্পূৰ্ণ ব্যৱস্থা কৰি দিছে। এতিয়া মই একো খৰচা নহয়, চব ছাৰহঁতে দিয়ে। সেনেকৈ ইয়াতো যদি ভাল ল'ৰা ছোৱালী থাকে, তেওঁলোককো সেনেকৈ সহায় কৰিবলৈ বহুত মানুহ আগবাঢ়ি আহে। সেইখিনি মানে কৈছোঁ, ভাল ল'ৰা ছোৱালীখিনিক আগবঢ়াবলৈ চেষ্টা কৰিব লাগে। যেনেকৈ আমি এতিয়া হিমা দাসক ছোৱালী মানুহ হৈ যদি ইমান আগবাঢ়িব পাৰিছে, আমি ল'ৰা মানুহ হৈও আগবাঢ়িম, সেইটো চেষ্টা কৰিব লাগে। ৰাষ্ট্ৰীয় কক’ট সজাগতা দিৱস উপলক্ষে আজি আমি 7 নৱেম্বৰ তাৰিখে তেওঁহঁতৰ বিভিন্ন দল সংগঠনৰ সহযোগত টেঙাখাট এথলেটিক্স ক্লাবৰ সহযোগত আমি এটা মাৰাথান দৌৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰিলোঁ। টিঙাই টেঙাখাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰৰ পৰা আৰম্ভ কৰি টিঙাই চাৰিআলিলৈকে আৰু পুনৰ টিঙাই চাৰিআলিৰ পৰা টেঙা উচ্চতৰ মাধ্যমিক খেলপথাৰত আমি সামৰণি মাৰিলোঁ। এই মাৰাথান প্ৰতিযোগিতাৰ যোগেদি
মই এটা কথা ক'ব বিচাৰিছোঁ, আমাৰ উঠি অহা প্ৰজন্মই দেখি পাইছোঁ উঠি অহা প্ৰজন্মসমূহে এতিয়া ধপাতৰ বিভিন্ন ধপাতৰ দ্বাৰা প্ৰস্তুত কৰা বিভিন্ন খাদ্য তেওঁলোকে খাই নিজৰ শৰীৰটো মানে দুৰ্বল কৰি পেলাইছে, নিজকে দুৰাৰোগ্য ৰোগত আক্ৰান্ত কৰাৰ যিটো প্ৰক্ৰিয়া আৰম্ভ কৰিছে আনহাতেদি আমাৰ এই নৱপ্ৰজন্ম আজি দেখিছোঁ এই নৱপ্ৰজন্মই কামৰ ক্ষেত্ৰত তেওঁলোকে অৱহেলা আৰু কামৰ ক্ষেত্ৰত অৱহেলাৰ লগতে তেওঁলোকে মোবাইল আৰু বিভিন্ন ধৰণৰ কাৰণে তেওঁলোকে ব্যস্ত হৈ থাকে। এই যে ব্যস্ততাৰ মাজতো আজি যিসকলে আমাৰ মাজত আহিলে তেওঁলোকে মোৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। লগতে এই মঞ্চৰ যোগেদি আজি মই এটা কথা কৈছোঁ যে পৃথিৱীত ভাৰতবৰ্ষৰ নিজকে পৃথিৱীত যিমানখিনি কেঞ্চাৰ ৰোগী আছে সকলো কেঞ্চাৰ ৰোগীকে মই আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। তেওঁলোকক তেওঁলোকৰ ৰোগটো সুস্থ হওক, ভগৱানে তেওঁলোকক আশীৰ্বাদ প্ৰদান কৰক, মই তাকে কামনা কৰিছোঁ। টেঙাখাটৰ পৰা নৱকুমাৰ গগৈৰ সহযোগত ৰূপম গগৈৰ ৰিপৰ্ট, টেঙাখাট লাইভ।